আজি সমগ্ৰ বিশ্বই ঈদ পালন কৰিছে ৰমজানৰ মাহটোত অতি কষ্টৰে ৰোজা ৰখাৰ পিছত আজিৰ দিনটো সমগ্ৰ ভাৰতবৰ্ষতে ইছলামধৰ্মী লোকসকলে আনন্দ উৎসাহেৰে ঈদ উদযাপন কৰিছে মই সকলো ইছলামধৰ্মী ৰাইজলৈ ঈদৰ বহুত বহুত শুভকামনা যাচিছোঁ যোৱাকালি আমাৰ আৰু এটা গুৰুত্বপূৰ্ণ দিন আছিল এই দিনটোক ভাৰতবৰ্ষৰ মানুহে বা ভাৰতবৰ্ষৰ জনতাই হিন্দু নৱবৰ্ষ হিচাপে পালন কৰে প্ৰতি বছৰে চৈত শুক্ৰ প্ৰতিপদৰ দিনটোত আমাৰ হিন্দু সমাজে বিক্ৰম সম্ভাত বা হিন্দু নৱবৰ্ষৰূপে পালন কৰে তাৰ কাৰণ হ'ল খ্ৰীষ্টপূৰ্ব সাতাৱন শতিকাত এই তিথিটোতে সম্ৰাট বিক্ৰমাদিত্যই সিংহাসনত আৰোহণ কৰিছিল অসমবাসী আৰু ভাৰতৰ সনাতনী ৰাইজলৈয়ো মই বহুত বহুত শুভকামনা যাচিছোঁ আজি মই বিশ্বনাথ চাৰিআলিত আছোঁ আৰু বিশ্বনাথ চাৰিআলিত ক'ব গ'লে আজি এটা সুন্দৰ দিন অতিবাহিত কৰিলোঁ বহুদিনৰ পৰা মনত এটা আশা পুহি ৰাখিছিলোঁ যে বিশ্বনাথ ঘাটৰ পৰা উমা তামনিলৈ যোৱা পথছোৱা বা ই এটা নদীদ্বীপ উমা তামনি বিশ্বনাথ ঘাটৰ পৰা উমা তামনিলৈ আমি এটা ৰোপৱে বনাওঁ আৰ্কিঅলজিকেল ছাৰ্ভে অৱ ইণ্ডিয়া বন বিভাগ সকলোৰে পৰা ক্লিয়াৰেন্স লওঁতে সময় লাগিলে কিন্তু আজি আমি ষাঠি কোটি টকা বেয়েৰে বিশ্বনাথ ঘাটৰ পৰা উমা তামনিলৈ যোৱা ৰোপৱেটোৰ আধাৰশিলা স্থাপন কৰিলোঁ আৰু মই বিশ্বাস কৰোঁ এবছৰৰ পৰা ওঠৰ মাহৰ ভিতৰত ষাঠি কোটি টকা ব্যয়েৰে এই ৰোপৱেটোৰ নিৰ্মাণ কাৰ্য আমি সমাপন কৰিব পাৰিম অসমৰ ই এটা দ্বিতীয় ৰোপৱে হ'ব গুৱাহাটী উত্তৰ গুৱাহাটীৰ পিছত গুৱাহাটী উত্তৰ গুৱাহাটীৰ ৰোপৱেৰ লগতো মই জড়িত হৈ আছিলোঁ আজি আৰু এটা ৰোপৱে নিৰ্মাণৰ লগত জড়িত হ'বলৈ পাই সঁচাকৈয়ে মনত প্ৰাপ্তিৰ আনন্দ অনুভৱ কৰিলোঁ মোৰ মনত এটা ডাঙৰ ইচ্ছা আছে খানাপাৰ পৰা গুৱাহাটী বিমান বন্দৰলৈ আমি যদি ৰোপৱে এটা দি যাব পাৰোঁ তেতিয়াহ'লে আমাৰ বহুত টকা পইচাৰ খৰচ বাচি যাব প্ৰদূষণ মুক্ত হ'ব আজি তাৰো প্ৰাৰম্ভিক আলোচনা আমাৰ অভিযন্তাসকলৰ লগত বহি একেলগে আগবঢ়ালোঁ কামাখ্যা ৰেলৱে ষ্টেচনৰ পৰা মা কামাখ্যা মন্দিৰলৈ যোৱা আন এটা ৰোপৱেৰ কাম কাজো ইতিমধ্যে আমি হাতত লৈছোঁ এনেকৈ এখন আমি লাহে লাহে আধুনিক আৰু বিকশিত অসমৰ দিশলৈ গতি কৰিছোঁ